আমাৰ লগত আছে উৎপল বনিয়া, তেওঁ জাষ্ট এই ফিল্মখন মিছন চেনাখন চাই আহিছে, চ' তেওঁ খুবেই এক্সাইটেড হৈছে, তেওঁ ফিল্মখন ৰিভিউ দিব, ফিল্মখন কেনেকুৱা লাগিছে তেওঁ অনুভৱ কৰিব, চ' উৎপল কেনেকুৱা লাগিছে তোমাৰ ফিল্ম? ফাৰ্ষ্ট অফ অল মই ৰিভিউ দিব পৰা কেপাচিটি মোৰ নাই, কেনেকুৱা লাগিছে কিন্তু এটাই ক'ব বিচাৰিছোঁ, দিছ উইল বি এক্সিলেণ্ট, আৰু বিশেষকৈ কোনো ধৰণৰ লেহেমীয়া গতি নাই, যিবিলাক আমি অসমীয়া চিনেমাত জেনেৰেলি দেখোঁ বহুত লাহে লাহে শ্ল' হয়, ডাইলগবোৰ শ্ল' হয়, যিকোনো বস্তু শ্ল' হয় সেই শ্ল'টো নাই, সম্পূৰ্ণৰূপে বলিউডৰ টাইপত গৈছে। আৰু জুবিন দাই কোৱা মতে হলিউড লেখীয়া চিনেমা বনাম বুলি, হয় হলিউড লেখীয়া গৈছে, কিন্তু যিমান যাব লাগিছিল তাতকৈ অকণমান শ্লাইট কম, বাট ইটছ উইল বি মাইণ্ড ব্লোয়িং, কিন্তু বলিউডৰ লগত ফেৰ মাৰিব পৰা এখন চিনেমা, আৰু বিশেষকৈ লাষ্টৰ যিকেইটা শ্বৰ্ট দেখুৱাইছিলে সেই শ্বৰ্টকেইটা কিন্তু ভাবিব নোৱাৰা শ্বৰ্ট, এক্সিলেণ্ট, এভৰিথিং ইজ এক্সিলেণ্ট, অভিনয় সিদ্ধাৰ্থই বহুত এক্সিলেণ্ট কৰিছে, পবিত্ৰই বহুত এক্সিলেণ্ট কৰিছে, জুবিন দাইটো মাইণ্ড ব্লোয়িং এক্টিং কৰিছে, আৰু ভাবিব নোৱাৰিছিল যে বহুতে কৈছিলে যে এষাৰ কথা যে জুবিনে কেৱল গান গাব জানে, অভিনয় ইমান কেপাচিটি নাই, অভিনয় নাজানে, কিন্তু আজি প্ৰুভ কৰিছে জুবিন দাই চব কৰিব জানে, জুবিন দাই অল কৰিছিলে, গানে কিয়ানে প্ৰুভ কৰিছে, মন যায় প্ৰুভ কৰিছে, এভৰিথিং প্ৰুভ কৰিছিলে, কিন্তু এইখন বিশেষকৈ এইখনত এইখনত গম নাপায় যে জুবিন কেৱল এজন ছিংগাৰ সেই বুলি গম নাপায়, আচলতে ক'বলৈ গ'লে জুবিন দাই এনেকুৱা যিজন আমি অসমে গোটেই ভাৰতবৰ্ষে গৌৰৱ কৰিব পাৰোঁ জুবিন দাৰ কাৰণে, মিছন চাইনাছ জয়, আৰু ফিল্মখন কেনেকুৱা হিট ছুপাৰ হিট কেনেকুৱা হ'ব, মানুহে ফুল ফুল মানে ফাইভ ষ্টাৰ ওপৰত, নহয় ফাইভ ষ্টাৰ ওপৰত যদি কিবা আছে মই নাজানো তাৰ ওপৰত হয় নেকি, মাইণ্ড ব্লোয়িং, অ'কে থেংক ইউ ছ' মাছ।